হয় বন্ধুকল আপোনালোকে ভোট কাক দিব ভোট কাক দিব নিদিব সেই বিষয়ত আজি মই আপোনালোকৰ আগত এটা আজি সৰুকৈ ভিডিঅ' এটা উপস্থাপন কৰি আছোঁ ভাল লাগিলে ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ফ'ল' কৰি দিব বাহৰ দিন ফেচবুক পেজ অফিচিয়েল বন্ধুকল যিহেতু লোকসভা ইলেকশ্যন আমাৰ যি নগাঁও লোকসভা ইলেকশ্যনৰ হ'বলৈ গৈ আছিল অহা ছাব্বিছ তাৰিখে শুকুৰবাৰৰ দিনা আমাৰ যি ইলেকশ্যনৰ আপোনালোকে নিজৰ ভোটটো আপোনালোকে দিব লাগিব সেই বোটটো আপোনালোকে কাক দিব আৰু কাক নিদিব সেই বিষয়ে মই আপোনালোকক অলপ অলপ সাধাৰণ জ্ঞান এটা দিবলৈ ওলাইছোঁ বন্ধুসকল যদিও আপোনালোকে জানেই যে বৰ্তমান আমি যি যেনেধৰণৰ চলি আছোঁ অহা দিনত কিন্তু ইয়াতকৈ ভালো হ'ব পাৰে বা আগন্তুক দিনত আপোনালোকৰ আপোনালোকৰ ভৱিষ্যত আপোনালোকে নিজে নিৰ্বাচন নিৰ্বাচন কৰিব লাগিব যি ইলেকশ্যন আহি আছে আপোনালোকে এই ইলেকশ্যনত আপোনালোকে এজনে এজন এনেধৰণৰ মানুহ আপোনালোকে চিনাক্ত কৰিব লাগিব যিহেতু পাৰ্টি বহুত আছে মই পাৰ্টীৰ নাম নাম ধৰি নকওঁ এনেধৰণৰ মানুহ এজনক আপোনালোকে চিলেকশ্যন কৰিব বা আপোনালোকৰ বহুমূলীয়া গোটটো তাক দিব যি মানুহজনে আপোনালোকৰ আগন্তুক দিনত আপোনালোকৰ হকে বা দেহৰ হকে এটা ভাল উন্নতি সাধন কৰিব পাৰে বা ভাল এটা চিন্তা চৰ্চা কৰিব পাৰে এজন শিক্ষিত জ্ঞানী মানুহক আপোনালোকে আপোনালোকৰ বহুমূলীয়া গোটটো দিব যিজন মানুহে আপোনালোকৰ আপোনালোকৰ সমাজৰ লগতে নিজৰ দেহকো আগবঢ়াই নিব পাৰে আৰু এটা ভাল চিন্তাৰ ধাৰা মানুহক আমি আমাৰ বহুমূলীয়া বুটো দিম বা আপুনি আপুনি দিব আপোনালোকৰ বিবেক বিবেচনা কৰি পেলাই এনেধৰণৰ এজন মানুহক আপোনালোকে চিনাক্ত কৰিব যিজন মানুহে আপোনালোকৰ ভৱিষ্যতত যাতে আপোনালোকৰ দেহৰ হকে এটা ভাল চিন্তা কৰে বা ধৰক দেহৰ হকে ভাল কাম কৰে তেনেধৰণৰ মানুহক আপোনালোকে চিনাক্ত কৰিব আপোনালোকৰ ভোটৰ জৰিয়তে যাতে আপোনালোকে গম পায় যে আপোনালোকৰ বহুমূলীয়া ভোটটো আপুনি কাক দিছে আৰু সেই মানুহজনে যাতে আপোনালোকৰ আগন্তুক দিনত আপোনালোকৰ হকে কাম কৰিব পাৰে জনতাৰ হকে বা আমাৰ যি নিৰোহ জনতা আছে সাধাৰণ জনসাধাৰণ আছে তেখেতসকলে যাতে এই এটা ভাল নেতা পায় সেই নেতাজনক আমি আমি চিনাক্ত কৰিব লাগিব এই আমাৰ ভোটৰ জৰিয়তে আপোনালোকৰ আপোনালোকৰ বহুমূলীয়া ভোটটো আপোনালোকে ভাবিব এবাৰ ভোটটো দিয়াৰ আগত আপোনালোকে এবাৰ ভাবিব যে এই মানুহজনক যে আমি ভোটটো দি আছোঁ সেই মানুহজনে আমাৰ দেহৰ হকে কাম কৰিব নে নাই বা কেনেধৰণৰ তেখেত তেখেতৰ পলিটিকেল বেকগ্ৰাউণ্ড কেনেকুৱা আছে বা সামাজিক হিচাপে তেখেতৰ বেকগ্ৰাউণ্ড কেনেকুৱা আছে তেনেধৰণৰ মানুহক আপোনালোকে আপোনালোকৰ বহু বহুমূলীয়া ভোটটো দিব যিজন মানুহে আপোনালোকৰ দেহৰ হকে ভাল যিকোনো ধৰণৰ কাম আমাক কৰি দিব পাৰে বা দেহৰ হকে মাত মাতিব পাৰে তেনেধৰণৰ মানুহক আপোনালোকে আপোনালোকৰ বহুমূলীয়া ভূতটো দিব যিহেতু হাতত মাত্ৰ এটা দিন আছে এটা দিনৰ পিছতে আপোনালোকে আপোনালোকে বহুমূলীয়া ভোটটো দি পেলাই এজন ভাল ব্যক্তিক নিৰ্বাচন কৰি দিল্লীলৈ পঠাব আৰু তেনেজন মানুহৰ কাৰণে আপোনালোকে এজন এটা ভাল চিন্তাধাৰাৰ প্ৰয়োজন কাৰণ যেনে তেনে আপোনালোকে গম পায় যে বহুত মানুহ আছে ইলেকশ্যনত খালি ভোট দিব লাগে কাক দিব লাগে কোনো ধৰণৰ সেই চিনাক্ত নাথাকে বা এনেধৰণৰ সাধাৰণ জ্ঞান নাথাকে য'ত য'তে কয় মানুহে ত'তে গৈ পেলাই আপোনালোকৰ বা নিজৰ গোটটো সিহঁতে মানুহৰ কথাৰ দ্বাৰাই দি দিয়ে কিন্তু মই কৈ আছোঁ আপোনালোকে আপোনালোকৰ ব্যক্তিত্ব চিন্তা কৰিব আপোনালোক আপোনালোকৰ অন্তৰাত্মাৰ যিমানবিলাক আপোনালোকৰ ব্যক্তিত্বৰ হিচাপত এজন ভাল মানুহক নিৰ্বাচন কৰিব যিজন মানুহে আপোনালোক আপোনাৰো ভাল কৰিব পাৰে বা দেহৰ হকে কাম কৰিব পাৰে কোনো ধৰ্মীয় বিবাদ নহয় যাতে কোনো ধৰণৰ হিন্দু বা মুছলিম নহয় সকলোকে সমান চুকেৰে চায় বা সকলো মানুহক তেখেতে সমান অধিকাৰ দিয়ে যাতে কোনো মানুহে ক'ব নোৱাৰে যে এইখন চৰকাৰে আমাৰ হিন্দুৰ হকে হওক বা মুছলিমৰ হকে হওক বা খ্ৰীষ্টানসকলেই হওক বা জৈনসকলৰ হকে খালি ছিংগল মাত মাতিছে সকলোৰ কাৰণে একে সমান একে চকুৰে দেখিব লাগিব যিহেতু গণতান্ত্ৰিক দেহত সকলোৰে সমান অধিকাৰ আছে আপোনালোকে আপোনালোকৰ বহুমূলীয়া গোটটো দি পেলাই এনেজন মানুহক বা এন এজন ব্যক্তিক আপোনালোকে নিৰ্বাচন কৰিব যিজন মানুহে ধ কোনো ধৰ্ম লোকলৈ কাম নকৰে যাতে তেখেতে সকলো ধৰ্মৰ মানুহকে এটা চকুৰে চায় আপোনালোকে গম পায় ইতিমধ্যে আমাৰ দেশৰ যি মুৰববী আছে প্ৰধানমন্ত্ৰী আছে তেখেতে কেইবাটাও মন্তব্য কৰিছে সেই মন্তব্যবিলাক মন্তব্যবিলাক আপোনালোকে ছ'চিয়েল মিডিয়াত বা আপোনালোকে নিউজ চেনেলবিলাক চা নিউজ নিউজ চেনেলবিলাকত চাই আছে যে আমাৰ যিহেতু দেহৰ ৰজা এজনে কেতিয়াও ধৰ্মীয় ধৰ্মীয় বিবাদ লৈ পেলাই কেতিয়াও আমাৰ ইলেকশ্যনত ভোট খুজিব নালাগে সাধাৰণ জনতাক যিহেতু দেহৰ এজন ৰজাই হিন্দুৰ হ'ব মুছলিমৰো ৰজা হ'ব বা জৈনেও ৰজা সকলো ধৰ্মীয় মানুহৰ এজন ৰজা থাকে যিহেতু আমাৰ দেহৰ এজন ৰজা হয় দেহৰ ৰজাই যদি এনেধৰণৰ ধৰ্মীয় বিবাদৰ ওপৰত কথা কয় বা এনেধৰণৰ মানে অংগী ভংগীয়ে প্ৰত্যেকটো কথাত বা এনেধৰণৰ কেইদিনমান পিছে পিছে এনেধৰণৰ কথাবিলাক ওলাই থাকে এজন দেশৰ ৰজাই যদি এটা জনসাধাৰণক ধৰ্মীয় চকুৰে চায় যে এইজন হিন্দু সেইজন মুছলিম সেইজন জৈন সেইজন শিখ এনেধৰণৰ যদি দুটা তিনিটা চকুৰে চাই দুটা চকুৰে চায় তেতিয়া কিন্তু আপোনাৰ দেহৰ এটা উন্নতি হোৱা আমি হ'ব বুলি নাভাবোঁ আৰু আপোনালোকে কি কয় বন্ধুসকল যে এজন দেশৰ ৰজাই বা এজন দেশৰ প্ৰধানমন্ত্ৰীয়ে এনে এনে মন্তব্য কৰাবিলাক কৰাটো আপোনালোকে উচিত বুলি ভাবে নেকি যিহেতু এখন দেশত হিন্দু থাকিব লাগিব আমাৰ মুছলিমো থাকিব লাগিব যিহেতু গণতান্ত্ৰিক দেশ আমি সকলোৱে সকলোৱে সমান অধিকাৰ হিন্দুৰ যিমান অধিকাৰ মুছলিমৰ সিমান অধিকাৰ জৈন খ্ৰীষ্টান সকলো ধৰ্মৰ মানুহৰ একে অধিকাৰ আমাৰ ভাৰতত বা আমাৰ দেশত আছে যিহেতু এজন দেশৰ ৰজাই যদি সেই প্ৰত্যেকটো কথাত অংগী ভংগীয়ে বা আপোনালোকে গম পায় ছ'চিয়েল মিডিয়াত বা নিউজ চেনেলবিলাকত চাই থাকে গতিকে ধৰ্মীয় কোনো বিবাদ হ'ব নালাগে কোনো ধৰ্মীয় বিবাদ নকৰি এটা দেহক মানে আমি উন্নতিৰ পুণ্য গোটেইকাৰণে কেনেকৈ লৈ যাব পাৰোঁ সেই কথাবিলাক চিন্তা কৰিব লাগে যদি আপোনালোকে হিন্দু ধৰ্ম হিন্দু মুছলিমবোৰ ধৰ্ম কৰি থাকে কিন্তু দেহত উন্নতি আপোনালোকে কেতিয়াও আগবাঢ়িব নোৱাৰে এটা এটা দেহৰ উন্নতি কেতিয়াও আগ আগলৈ যাব নোৱাৰে কাৰণ আপোনালোকে জানেই যে বৰ্তমান দেশৰ ভাৰতৰ যি কণ্ডিশ্যন আছে গোটেই পৃথিৱীত কিমান মানে নম্বৰত পৰিছে যিহেতু কথাত কথাত কৈ যায় কৈ দিয়ে সিহঁতে যে ভাৰতৰ জি টি পি সকলো ঠিক আছে সকলো পিনে কিন্তু অৰিজিনেল কথা হ'ল যে আপোনালোকে ভাৰতৰ এটা যিটো অৰ্থনৈতিক কণ্ডিশ্যন আছে আপোনালোকে চাব বহুত পিছ পৰি আছে কাৰণ সকলো মানুহে হিন্দু মুছলিমে মিলাই পেলাই এই দেশখনত আগবঢ়াই লৈ যাব লাগিব নেকি আপুনি হিন্দু मुस्लिम